নমস্কার, মই মৃণাল জ্যোতি গোস্বামীয়ে বিশ্ববিদ্যালয়ৰ এই মজিয়ালৈ আপোনালোকক স্বাগতম জনাইছোঁ। আমি আজি প্ৰথম ষান্মাসিকৰ অসমীয়া পাঠ্যক্ৰমৰ বিষয়ে আলোচনা কৰিম। আমি প্ৰথমতে পাঠ্য বিষয়খনৰ নামটো জানি লওঁ। আমাৰ পাঠ্য বিষয়খনৰ নাম হ'ল অসমীয়া সাহিত্যৰ বুৰঞ্জী, লিপি আৰু শাসন অধ্যয়ন। এই পাঠ্য বিষয়ত দুই ধৰণৰ বিষয়বস্তু সন্নিৱিষ্ট হৈছে, অসমীয়া সাহিত্যৰ বুৰঞ্জী লগতে অসমীয়া লিপি আৰু শাসন অধ্যয়ন। আপোনালোকে নিশ্চয় জানে সাহিত্যৰ লগত লিপিৰ বিশেষ সম্পৰ্ক আছে আৰু সেইবাবেই অসমীয়া লিপিৰ উদ্ভৱ আৰু ক্ৰমবিকাশ তথা অসমীয়া লেখন সামগ্ৰীৰ বিষয়ে আমি কিছু কথা আলোচনা কৰিছোঁ। মন কৰিবলগীয়া যে বিষয়বস্তু আৰু ভাৱধাৰা আৰু ৰচনাৰীতিৰ পৰিৱৰ্তন অনুসৰি অসমীয়া সাহিত্যৰ বুৰঞ্জীৰ লেখকসকলেও অসমীয়া সাহিত্যৰ বুৰঞ্জীক কেইবাটাও স্তৰ বা যুগত ভাগ কৰিছে। অসমীয়া সাহিত্যৰ যুগ বিভাজনৰ ক্ষেত্ৰত প্ৰত্যেকজন সাহিত্যৰ ইতিহাসকাৰৰ মাজত মতৰ অমিল আছে। এই বিষয়েও আমাৰ এই পাঠ্য বিষয়খনত আলোচনা কৰিছোঁ। মন কৰিব, অসমীয়া সাহিত্যৰ বুৰঞ্জী বুলি ক'লেও ইয়াৰ সময়সীমা আমি বৰ্তমানলৈকে সামৰি লোৱা নাই। আমাৰ এইখন পাঠ্য বিষয়ত অসমীয়া সাহিত্যৰ আৰম্ভণিৰ সময়ৰ পৰা 1970 চনলৈকে ৰচিত অসমীয়া সাহিত্যৰ আলোচনাহে আমি ইয়াত অন্তৰ্ভুক্ত কৰিছোঁ। মন কৰিবলগীয়া লগতে আধুনিক অসমীয়া সাহিত্যৰ আৰম্ভণিৰ পৰা একোখন কাকত আলোচনীয়ে এক বিশিষ্ট ভূমিকা গ্ৰহণ কৰি আহিছে আৰু সেই কাকত আলোচনীৰ আধাৰতেই অসমীয়া সাহিত্যৰ যুগ বিভাজনো সম্পন্ন কৰা হৈছে। আমাৰ এই পাঠ্য বিষয়খন সৰ্বমুঠ 15টা অধ্যায়ত সামৰি লোৱা হৈছে। আজি আমি ইয়াৰে প্ৰথমটো অধ্যায়ৰ বিষয়ে আলোচনা কৰিম। আমাৰ পাঠ্য বিষয়ৰ প্ৰথমটো অধ্যায়ৰ নাম হ'ল অসমীয়া লিপি আৰু শাসন অধ্যয়ন। এটা আমাৰ আলোচনাত অন্তৰ্ভুক্ত হ'ব কি, আমি প্ৰথমতে আলোচনা কৰিম লিপিৰ ধাৰণা। লিপি বুলি ক'লেনো আমি কি ক'ম, লিপিনো কেনেকৈ আৰম্ভ হৈছিল, ক'ৰ পৰা আৰম্ভ হৈছিল, কেনেকৈ আৰম্ভ হ'ল, সেই বিষয়ে আমি আলোচনা কৰিম। দ্বিতীয়তে আমি পঢ়িম ভাৰতীয় লিপিৰ বিষয়ে, কাৰণ অসমীয়া লিপিৰ বিষয়ে আমি জানিবলৈ হ'লে ভাৰতীয় লিপিৰ কিছু ধাৰণা আমি গ্ৰহণ কৰিবই লাগিব। তাতে আমি খৰুষ্ঠী লিপি, ব্ৰহ্মলিপিৰ, ব্ৰাহ্মী লিপিৰ বিষয়ে আলোচনা কৰিম। তাৰপিছতে আমি আলোচনা কৰিম অসমীয়া লিপিৰ যুগ বিভাজন। ইয়াত তিনিটা ভাগ আছে, পুৰণি অসমীয়া লিপি বা কামৰূপী লিপি, মধ্যযুগীয় অসমীয়া লিপি, আধুনিক অসমীয়া লিপি, আৰু শেষত আমি দুখন ফলি, আমাৰ দুখন পুৰণি অসমীয়া ফলি শিলালিপি আমি বিশেষভাৱে অধ্যয়ন কৰিম। এখন হ'ল কানাই বৰশী বোৱা শিলৰ তুৰস্কক্ষয়ৰ ফলি, দ্বিতীয়খন হ'ল চান্ধৰাগড়ৰ ৰঞ্জয়ৰ শিলালিপি। ইয়াৰ লগতে আপোনালোকৰ সুবিধাৰ্থে আপোনালোকে যাতে সেই পুৰণি লিপিবোৰনো কেনেদৰে কৰিছিল সেই বিষয়ে জানিবলৈ, লিপিবিলাকনো কেনেদৰে কৰে সেইটো জানিব লাগিব নহয় জানো, আমি জনা উচিত। আমি অসমীয়া সাহিত্যৰ ছাত্ৰ হিচাপে সেই লিপিবিলাকনো কেনেদৰে লিখিছিল, তাতনো কি ধৰণৰ, আজিতো আমি কলমে লিখোঁ, কম্পিউটাৰত লিখোঁ, চবেই মোবাইলত টেক্সট কৰোঁ, আমি সেইবোৰে কৰি থাকোঁ। আমি সেইধৰণে নকৰি সেই সময়তনো কি ধৰণে লিখিছিল তেওঁলোকে, শিলত আখৰ কুটিছিল, তাৰ কাৰণেনো কি কি সামগ্ৰী ব্যৱহাৰ কৰিছিল, লেখন সামগ্ৰী, এই বিষয়ে আমি ইয়াত আলোচনা কৰিম। এই অধ্যায়টিৰ আমাৰ উদ্দেশ্যসমূহ কেনেধৰণৰ, আমি যদি কওঁ যে আমি পিন পইণ্ট বা আমি পোনে পোনে যদি কওঁ, একদম পোনে পোনে নিৰ্ধাৰণ কৰি লওঁ আমাৰ অধ্যয়নৰ উদ্দেশ্যনো কি, আপুনি কিনো জানিব ইয়াৰ বিষয়ে। এক নম্বৰ হ'ল লিপিৰ সূত্ৰ নিৰ্ণয় কৰিব পাৰিব, লিপি মানেনো কি, লিপিনো কেনেকুৱা, সেই বিষয়ে আপুনি তাৰ সূত্ৰ নিৰ্ণয় কৰিব পাৰিব। দ্বিতীয়তে হ'ল প্ৰাচীন ভাৰতীয় লিপি খৰুষ্ঠী আৰু ব্ৰাহ্মী লিপিৰ বৈশিষ্ট্য নিৰূপণ কৰিব পাৰিব। তৃতীয়তে হ'ল ব্ৰাহ্মী লিপিৰ পৰা অসমীয়া লিপিৰ উদ্ভৱ আৰু ক্ৰমবিকাশ কেনেদৰে হৈছে সেয়া বৰ্ণনা কৰিব পাৰিব। অসমীয়া লিপিৰ যুগ বিভাজন কৰি প্ৰত্যেকটো যুগৰ বৈশিষ্ট্য আলোচনা কৰিব পাৰিব। ইতিমধ্যে আমি কৈছোঁৱেই দুখন শিলালিপিৰ কথা, কানাই বৰশী বোৱা আৰু চামধৰাগড়ৰ ৰঞ্জয়ৰ শিলালিপি, এই দুখনৰ বিশেষত্ব নিৰূপণ কৰি আপোনালোকে ব্যাখ্যা কৰিব পাৰিব। আৰু শেষত আমি কি ক'লোঁ যে লেখন সামগ্ৰী, অসমীয়া লিপিৰ লেখন সামগ্ৰীৰ বিষয়ে আমি কিছু কথা ইয়াত আলোচনা কৰিছোঁ। এই অধ্যায়টিয়ে আপোনালোকক অসমীয়া লিপিৰ লগত পৰিচয় কৰাই দিব। অধ্যায়টিৰ আৰম্ভণিতে লিপি কাক বোলে, ইয়াৰ সৃষ্টি আৰু বিকাশ, সেইদৰে আপোনালোকক কিছু কথা ক'ম।
তাৰ পিছত ভাৰতীয় লিপিৰ কথা কম আৰু শেষত আমি লেখন সামগ্ৰীৰ কথা কম তে লিপি মানে কি প্ৰথম কথাটো হল কি বুলি ভাবে আপোনালোকে আপোনাৰ মনত কিবা এটা নিশ্চয় ধাৰণা আহিছে আমি যদি কওঁ লিপি মানে কি আমি যে এই যে কথা কৈ আছোঁ আমি যে ধ্বনি উচ্চাৰণ কৰিছোঁ মানুহে উচ্চাৰণ কৰা ধ্বনিসমূহক কেতিয়াবা কেতিয়াবা আমি কি কৰোঁ কিছুমান প্ৰতীক চিহ্ন অথবা ৰেখাচিত্ৰৰ সহায়ত আমি ৰূপ দিওঁ আপোনালোকে নিশ্চয় জানে এছ এম এছ নিশ্চয় কৰে এছ এম এছত আপোনালোকে কি কৰে আজিকালি ইমজিছবিলাক ইউজ কৰে আৰু ইমজিছবিলাক কিনো ইমজিছবিলাক এখন সৰু সৰু ফটোৰ নিচিনা বা চিহ্ন হয় ন প্ৰতীক চিহ্ন আপোনালোকে ইমজিছবিলাকটো বুজি পায় এইটো ইমজিছ কিয় দিছে এইটো কিয় নাই দিয়া সেই ধৰণেই এইটোৱেই হ'ল প্ৰতীক চিহ্ন বা ৰেখাচিহ্নৰ যিটো ৰূপ দিয়া হৈছে নহয় তাকেই লিপি বুলি কওঁ আৰু প্ৰাচীন ভাৰতত ধাতুৰে নিৰ্মিত জোঙালমুখৰ কলমৰ সহায়ত কলমৰ দৰে কলম নহয় কলমৰ দৰে সামগ্ৰী আছিল যে ভূৰ্জপত্ৰ তালপাত আদিত দাগ কাটি তাৰ ওপৰত চিয়াহীৰে লেপি দিয়া হৈছিল আৰু এইদৰে চিয়াহী লেপন কৰা কাৰ্যৰ পৰাই লিপি শব্দৰ উৎপত্তি হৈছে বুলি ধাৰণা কৰা হয় এতিয়া প্ৰশ্ন হ'ল ইয়াৰ আৰম্ভণি কেতিয়া হৈছিল আমি কি কৰিছিলোঁ কেনেকৈ জানিম তাতে খ্ৰীষ্টপূৰ্ব 6000 বছৰমান আগতেই লিপিৰ প্ৰাৰম্ভিক বিকাশ হৈছে বুলি কৈছে অনুমান কৰিছে আমাৰ পণ্ডিতসকলে কি কৰিছিলে আদিম মানৱে আমি যেতিয়া আমাৰ মানুহবিলাক যেতিয়া বন্যস্থৰত আছিল নিজৰ বয়বস্তু চিনি পাবৰ বাবে কিছুমান দাগ দি লৈছিল পৰ্বত পাহাৰত গাঁতত প্ৰকাণ্ড শিলত দেখা পোৱাকে গছলতা জীৱ জন্তুৰ ছবি আঁকিবলৈ চেষ্টা কৰিছিল আপোনালোকে নিশ্চয় জানে আজিকালি আমাৰ এই যে ভোট দিবলৈ যাওঁ ভোট দিবলৈ আমাৰ আজিকালি বাৰু প্ৰায় মানুহবিলাকে পঢ়িবলৈ জানেই আগতে কি কৰিছিলে এই যে ছবি এটা কিয় দিয়ে যে তামোকৰ চিন এইটো তামোকৰ চিম্বল কিয় দিয়ে যাতে পঢ়িব নাজানিলেও সেই চিম্বলটোনো কি সেই বিষয়ে তেওঁলোকে জানে আৰু এনেদৰেই লিপিৰ কথাবিলাক সৃষ্টি হৈছিল আৰু এইটো আছিল লিপিৰ প্ৰাৰম্ভিক স্তৰ এই সময়ত বিন্দু সৰলৰেখা বক্ৰৰেখা পূৰণচিহ্ন বৃত্ত বিবিধ চিত্ৰ ইত্যাদি প্ৰতীক চিহ্ন আঁকি ভাৱ প্ৰকাশ কৰা হৈছিল আৰু এই প্ৰতীক চিহ্নৰ বিৱৰ্তনৰ ফলতে লিপিৰ সৃষ্টি হ'ল লিপিৰ বিকাশক প্ৰধানকৈ 6টা ভাগত ভাগ কৰা হয় চিত্ৰলিপি সূত্ৰলিপি প্ৰতীকাত্মক লিপি ভাৱমূলক লিপি ভাৱধ্বনিমূলক লিপি আৰু ধ্বনিমূলক লিপি চিত্ৰলিপিয়েই হ'ল লেখন কলাৰ প্ৰথম স্তৰ চিত্ৰলিপিৰ পৰা চিত্ৰ বুলি ক'লে মানে গম পাওঁ ছবি আমি কৈ আহিছোঁ ছবিৰ কথা চিত্ৰলিপিৰ পৰা ক্ৰমবিৱৰ্তনৰ মাজেদি ধ্বনিমূলক লিপিৰ সৃষ্টি হৈছে আৰু ধ্বনিমূলক লিপি হ'ল লিপিৰ পূৰ্ণ বিকশিত ৰূপ ধ্বনিমূলক লিপিত কোনো চিহ্নই কোনো এটা ধ্বনিৰ কথা সূচায় সেই ধ্বনিৰ সহায়ত কোনো বস্তুৰ বা ভাৱ প্ৰকাশ কৰা হয় আপুনি মন কৰিব যে প্ৰত্যেক ভাষাতে অসংখ্য হ'লেও শতাধিক ধ্বনি উচ্চাৰিত হয় আৰু ধ্বনিবোৰৰ প্ৰত্যেকটোৱে উচ্চাৰণ বৈশিষ্ট্য ৰক্ষা কৰি যিবোৰ প্ৰতীক বা আখৰ লোৱা হয় সেইবোৰক ধ্বনিমূলক আখৰ আৰু এই সমষ্টিয়ে ধ্বনিলিপি বৰ্তমান কালত এই ধ্বনিলিপিয়ে পৃথিৱীৰ সকলো ভাষাৰ পৰাই সমাদৰ লাভ কৰিছে গতিকে আমি ক'ব পাৰোঁ লিপি হ'ল বা লিপিকলা হ'ল প্ৰয়োজন অনুসৰি সৃষ্টি কৰি লোৱা মানুহৰ আচৰিত ক্ষমতাৰ সূচক পৃথিৱীৰ প্ৰাচীন লিপিবোৰক প্ৰধানকৈ 2টা ভাগত ভাগ কৰাব পাৰি অক্ষৰ বা বৰ্ণ নথকা লিপি যেনে চীন বা বামুণীয়া আখৰৰ লিপি অক্ষৰ বা বৰ্ণ থকা লিপি অসমীয়া দেৱনাগৰী ৰোমান লিপি আৰু আটাইতকৈ কুনিফৰ্ম বা কুলিক্ষাৰ বা বানমুখ লিপি বিশ্বৰ প্ৰাচীনতম লিপি বুলি কোৱা যায় ইয়াৰ প্ৰাচীনতম নিদৰ্শন খ্ৰীষ্টপূৰ্ব 4000 বছৰ আশে পাশে পোৱা গৈছিল বুলি পণ্ডিতসকলে অভিমত প্ৰকাশ কৰিছে আজিৰ আলোচনাৰ আমাৰ খণ্ডটো আমি ইয়াতেই সামৰণি মাৰিছোঁ ইয়াৰ পিছত আমি ভাৰতীয় লিপিৰ বিষয়ে আলোচনা কৰিম ধন্যবাদ